হ্যালো গাইজ, মই মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আহি আছোঁ আজি আমাৰ গাঁৱতে অনুষ্ঠিত হৈ থকা দিবানৈশ ক্ৰিকেট প্ৰতিযোগিতালৈ। আৰু লগতে সাংস্কৃতিক অনুষ্ঠান আছে আৰু কিবা কিবি আছে, গতিকে ধামাকা ভ্লগ হ'ব। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাই থাকিব। উদযাপন সমিতিৰ অন্যতম সদস্য বাবুধন আলীয়ে আৰু আমাৰ এনেদৰে পতাকা উত্তোলন কাৰ্যসূচীৰে আমাৰ তিনিদিনীয়া ডে নাইট ক্ৰিকেটৰ আৰম্ভণি হৈ গ'ল। আৰু ডে নাইট ক্ৰিকেটৰ লগতে সাংস্কৃতিক অনুষ্ঠান আছে আৰু লগতে কৃতি ছাত্ৰ ছাত্ৰী সম্বৰ্ধনাও আছে। এয়া মই ফিল্ডখনৰ চাৰিওফালে দেখুৱাব চেষ্টা কৰিছোঁ, গতিকে চাই থাকক মোৰ ভিডিঅ'টো। নামটো ঘোষণা কৰাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে মঞ্চত আহিলে অলপ অনুষ্ঠানটো খৰধৰকৈ শেষ কৰাত সুবিধা হয়। প্ৰথম দিনাখনৰ সম্বৰ্ধনা অনুষ্ঠান লগতে সাংস্কৃতিক অনুষ্ঠানবোৰ শেষ কৰি এয়া দ্বিতীয় দিনাৰ প্ৰথমখন খেল আৰম্ভ হ'ব গৈ আছে। যিহেতু খেলখনত 1,00,000 টকা প্ৰাইজ মানি আছে, সেই খেলখন বহুত ধামাকা হ'ব। এয়া টীম দুটা টীম লাইন আপত আহিছে, এতিয়া খেল আৰম্ভ হ'ব, গতিকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। और इस बार भी लो फुल टच की तरफ से गेंद डाला था और लॉन्ग ऑफ के क्षेत्र में वहां पर खिलाड़ी मौजूद और जब तक फील करते हुए एक ही पर संतोष करना पड़ा और इसको इजाफा हुआ 14 रन पोस्ट के लिए। और इस बार भी जबरदस्त यहां पर यानी लगातार दो गेंद पे दो छह लगा चुका है पर और এইটো হল আমাৰ স্কোর বোর্ডৰ টিম। আৰু এনেদৰে আমি প্ৰজেক্টৰৰ সহায়ত ৰানবোৰ দেখুৱাব চেষ্টা কৰিছোঁ। কেনেকুৱা হৈছে বাৰু আপোনালোকে কব, কমেন্ট কৰি জনাব। बॉल का खेलकर एक्स्ट्रा कवर की तरफ से सीके चलाते हुए जर्सी नंबर 22 क्योंकि जानते सिर्फ पता चाहिए आपसे जीत हासिल करने के लिए उसी में चाहिए महकुमा डिपुटी सदर रश्मि पटकाइडो उपस्थित हुई है लगते हमार वन संमंडल पाटीगरी गोवालपड़ा সকলো লাইন আপোনাৰ ভাল লাগিব, কিয়নো এইজন মহান ব্যক্তিৰ সান্নিধ্যতে আমি আজিৰ এই অনুষ্ঠানটো আয়োজন কৰিব পাৰিছিলোঁ। কিয়নো এইজন ব্যক্তিয়ে যদি আমাক উৎসাহ নিদিলে হয় তেনেহ'লে হয়তো এই অনুষ্ঠানটো আমাৰ আৰু পিছু হৈ গ'ল। দেখুওৱা ব্যক্তিগৰাকীয়ে হৈছে চাংচাৰী জলাহন নিবাসী আবুল আলী আৰু এখেত হ'ল আমাৰ খেলখনৰ 1,00,000 টকাৰ প্ৰথম পুৰস্কাৰ দাতা আৰু এখেতে এখেতৰ পত্নীৰ লগত আমাৰ অনুষ্ঠানটোত অংশগ্ৰহণ কৰিছে। যুৱ মঞ্চৰ ইমান সদস্য কৰ্মকৰ্তা ক'ত গ'ল তেওঁলোক? ইয়াৰ লগে লগে গোটেই খেলখনত যিয়ে বেছি ৰাণ কৰিব মেন অফ দ্য ছিৰিজ হিচাপে এই চাইকেলখন লাভ কৰিব। আৰু লগতে বিজয়ী দলে 1,00,000 টকাৰ প্ৰাইজ পাব আৰু বিজিত দলে 50,000 টকাৰ প্ৰাইজ লাভ কৰিব। চূড়ান্ত খেলখন প্ৰতিযোগী কৰিবলৈ কমিটিৰ তৰফৰ পৰা অনুৰোধ কৰিলোঁ। আমি এই চেগতে তেখেতক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা বিচাৰিছোঁ। আৰু তিনিদিনৰ অন্তত দুটি দলে ফাইনেলত উপনীত হ'ল। প্ৰথম দলটি হ'ল চৌধুৰী বয়েজ আৰু ভাৰ্চেছ এম চি চি। এই দুটি দলৰ মাজত এয়া ফাইনেল খেল চলি আছে, খুব ৰোমাঞ্চকৰ খেল হৈছে। বঢ়িয়া বলিং কা প্ৰদৰ্শন ইয়াৰ পৰা और ये बेहतरीन शॉट बाउंड्री लाइन से काफी दूर गेंद को धकेल दिया। मेरे हिसाब से सबसे लंबा छक्का होगा ये খেলা বিকশলে বনাই দিয়া ইস টুর্নামেন্ট কা। আর এনেদরে 6 ওভারের অন্তত চৌধুরী বয়েছে 87 রান করতে সক্ষম হল। ইয়ার লগে লগে এমসিসি দলে ব্যাট ধরিব আরম্ভ করিব। তেওঁলোক জয়ের বাবে 88 রানের প্রয়োজন হব। এই সাহা और ये बेहतरीन शॉट 6 रन के लिए तपन के द्वारा 9 रन उम्मीद से काफी कम। और ये एक बार फिर उठा कर खेला है फील्डर 13 नीचे और ये कैच आउट अभी को बिराज और ये बेहतरीन शॉट रख लिया हुए और ये सुंदर फील्डिंग और बनोकन यहाँ पर रन आउट हो सकते हैं और ये रन आउट और एक बार फिर से सेर है तुम्हें चार दल की तरफ बेहतरीन सिक्स मैच का रूप बदलते हुए यहां पर दीप
সর্বমুঠ ৩২টা দলৰ ভিতৰত এওঁলোকে বিজয়ী হ'বলৈ সক্ষম হৈছে। এওঁলোকে লাভ কৰিলে ১,০০,০০০ টকা আৰু আমাৰ কমিটিৰ তৰফৰ পৰা এওঁলোকক বহুত বহুত শুভেচ্ছা স্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি আজি এই শুভ অনুষ্ঠানটো আমি ইমানতে অন্ত হোৱা বুলি ঘোষণা কৰিছো। ফুলকুটিৰ